নুমলীগড়ত কান্ধত নাঙল জুয়লি চেপা কুলালৈ ব্যতিক্রমী প্রতিবাদ। নুমলীগড়ৰ কাষৰীয়া কমাৰগাঁৱৰ ভিতৰুৱা ৰিৰি অঞ্চলৰ দৃশ্য এয়া চাওক। নদীৰ কাষত ব্যতিক্রমী প্ৰতিবাদ। কাৰোবাৰ হাতত আকৌ মাছ ধৰা সঁজুলি। নদীৰ কাষত দীঘলীয়া শাৰী, মুখত শ্লোগান। আচলতে ব্ৰহ্মপুত্ৰৰ তীব্ৰ গৰাখহনীয়াই সৰ্বস্বান্ত কৰা খাটি খোৱা এইসকলৰ মাটি ভেটি উচন হোৱাৰ আশংকাই দেখা দিছে। গৰাখহনীয়া প্ৰতিৰোধৰ বাবে দিয়া জিঅ' বেগো খহালে। জিঅ' বেগৰ নামতো বৃহৎ দুৰ্নীতিৰ অভিযোগ। জিপাল শ্ৰমিক সংঘৰ উদ্যোগত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। ছবি আজি অসমবাসীক আমি দেখুৱাবৰ কাৰণে সমগ্ৰ বোকাঘাটৰ বানপীড়িত ৰাইজ আমি ইয়াত একত্ৰিত হৈছোঁ। এতিয়া এখন চৰকাৰ আছে বুলি আমি শুনিছিলোঁহে, কিন্তু আজি পৰ্যন্ত আমি চৰকাৰৰ কোনো প্ৰতিনিধিক আহি আমাৰ কাষত আমাৰ মাজত থিয় দিয়া দেখা নাই। আমি অতুল বৰাক আমি সুদূৰ গোলাঘাটৰ পৰা আনি আমাৰ বোকাঘাটত আমাৰ নিজৰ এম এল এ হিচাপে অধিষ্ঠিত কৰিছিলোঁ, কিন্তু অতুল বৰাৰ কাৰুকাৰ্য আমি ইতিমধ্যে জনগণে দেখা পাইছোঁ। আমাক তিতাকে হাত খুৱাইছে। চাৰে চাৰি বছৰত তেখেতৰ এবাৰো আমি কোনো ধৰণৰ মন্তব্য নহ'লোঁ, আমাৰ নুশুনিলোঁ, আমাৰ পক্ষে জনগণৰ পক্ষে, যাৰ ফলত আজি নিৰ্গোষ্ঠীয় ওলাই আহিবলগীয়া হৈছে নিজৰ নাঙুল জুঙুলি লৈ, নিজৰ চেপা খৰাহী, আমাৰ জাকৈ চালনী লৈ ওলাই আহিবলগীয়া হৈছে। ব্ৰহ্মপুত্ৰত বিসৰ্জন দিম বুলি তেখেতসকল ওলাই আহিবলগীয়া হৈছে। কিয় এনে পৰিস্থিতি হৈছে? যিখন চৰকাৰে আমাক ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি দিছিল, ভুৱা প্ৰতিশ্ৰুতি দিছিল বুলি এতিয়া প্ৰমাণিত হৈছে। সেয়ে আমি কৈছোঁ যে অতুল বৰা ডাঙৰীয়া আৰু এ জি পি বিজেপি চৰকাৰক, আপোনালোকৰ আৰু আমাৰ মাজত থকাৰ কোনো অধিকাৰ নাই। আপোনালোক ইতিমধ্যে ৰাইজৰ জনগণৰ হৃদয়ৰ পৰা আপোনালোকে আপোনালোকৰ স্থান হেৰুৱাইছে। অতুল বৰা ডাঙৰীয়াই সম্পূৰ্ণৰূপে তেখেতৰ ইনকামবেণ্ট যি চাৰে চাৰি বৰ্ষৰ যি এই ৰাজত্বকাল আছিল তাতে প্ৰমাণিত কৰিছে যে তেখেত ৰাইজৰ নেতা নহয়, তেখেত কেৱল ৰজা পক্ষৰ নেতা হয়। নুমলীগড়ৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, অসম টুডে'।